Hey guys, wish you all are extremely well. আজি এটা কোন ধৰণৰ ব্লগ নহয়, আজি যাম লৰা ৰাস চাবলৈ। হয়তো বহুতে চাইছে আৰু বহুতে চোৱা নাইকিয়া, যোনসকলে চোৱা নাই এইটো ভিডিঅ' তেওঁলোকৰ বাবে। তো লেটছ গ' ইয়াত এতিয়া পুৰা গুপি ওলাই আছে। কোন হয়? কোন হয়? এতিয়া আহি গ'লোঁ মেকআপ ৰুমত। এয়া পুৰা মেকআপ চলি আছে, আপোনালোকে দেখিব পাইছে। ইয়াত আজি আপোনালোকে যিমানবোৰ গুপি দেখিব সকলোবোৰ ল'ৰা হয়। দীপেন্দা দীপেন্দা এইফালে চাই দিয়া, ভাইটি দিয়া, ভালকৈ নাচিবা দেই, ভালকৈ নাচিবা। আপোনালোকে 1 মিলিয়ন কমপ্লিট কৰি দিয়ক, দিম্পুতকে বহাব লাগিব। এইফালে একদম বকুলৰ পৰা মেকআপ চলি আছে। কি কি কৰিলা আজি? আজি গান বান কৰিলোঁ, গুপি একদম মজা চাব লাগিব। আমাৰ পুৰা ধুনীয়া ধুনীয়া গুপি কিজনী নাচিবলৈ পুৰা ৰেডি।
ইয়াত অসুৰ মেকআপ কমপ্লিট হৈ গৈছে আৰু এতিয়া অসুৰ যাব তাত।